ফাংশনটো অসমে মই বিৰাট ভাল পাওঁ আৰু শুভ লক্ষণ যে ৰাইজৰ আশীৰ্বাদ আপোনালোকৰ সহায় সহযোগ ৰাইজৰ বহুত জল সংগঠনৰ মানুহ পাৰ্চনেল মানুহ মোক সহায় কৰাৰ বাকী নাই গতিকে মই তেওঁলোকক বিশেষ ধন্যবাদ দিছোঁ আৰু মোৰ মানে মনৰ অনুভৱ অসম মানুহ অসমৰ মানুহক জনোৱাৰ কাৰণে মই এখন সৰু লিষ্ট লিখিছোঁ যে মোক কোনে কোনে হেল্প কৰিছে বা কেনেকুৱা ধৰণৰ গতিকে মই দুই মিনিটত এইখন পঢ়িব পাৰিম নেকি কথা হৈছে কি সহায়ৰ আগবঢ়োৱা মানুহ হৈছে প্ৰথম আৰ এছ এছ কাৰ্যবাহী জেনেৰেল ছেক্ৰেটাৰী শ্ৰীযুত ফণী শৰ্মাদেৱ তেওঁ মোক এণ্টায়াৰ এইটোত মানে বিৰাট সহায় কৰিছে তাৰপিছত অসম চৰকাৰ তাৰপিছত এজন খুব মৰমীয়াল ডিচি খুব প্ৰশাসনিকভাৱে একদম ষ্ট্ৰং তেওঁ হৈছে দেৱকুমাৰ মিশ্ৰ তেজপুৰৰ ডিচি তাৰপিছত জি এন ডি কমিশ্যনাৰ শ্ৰীযুত পংকজ চক্ৰৱৰ্তীদেৱ তেওঁ বিভিন্ন ধৰণে মোক দয়া পৰামৰ্শ কেনেকৈ খাব লাগিব কি কৰিব লাগিব ভাল পাবা তুমি কিন্তু এইখিনি কৰিব লাগিব অপাৰেশ্যন ছাকচেছ অ'কে তেওঁ এটা মানুহ সুশান্ত বিশ্ব শৰ্মা তেওঁ মোক মানে শেষ পইণ্টত কৈছে যে কিবা যদি থাকে মই তোমাক এইখিনি হেল্প কৰিম বৰপেটা মেডিকেল কলেজৰ শ্ৰীযুত ৰমেন তালুকদাৰ তেজপুৰত ডিচি দেৱকুমাৰ কথা দেৱকুমাৰ মিশ্ৰৰ কথা ক'লোঁ কবি প্ৰণৱ কুমাৰ বৰ্মন যাৰ কাৰণে মোৰ জীৱনটো বাচি আহিছে তেওঁ যদি ইনিচিয়েটিভ নলয় বা মোৰ বিষয়ে যদি এনেকৈ প্ৰচাৰ নকৰে তেতিয়াহ'লে ময়ো বাচি নাথাকিব পাৰোঁ কাৰণ ৰাইজৰ যিটো বৰঙণি সেইটোৰ মূলতে আৰু প্ৰণৱ আৰু মই এটা পিঠি আমাৰ ফোনাফোনি অফ হৈ থাকে হেৰিৰ কিন্তু আমি এটা মুদ্ৰাৰ ইপিঠি সিপিঠি সেইটো ভাল পোৱা যায় বিপদৰ সময়ত যি বিপদত মোৰ অহৰহ লাগি আছে তাৰপিছত মোৰ বাসুতে আছে প্ৰসেনজিৎ দা প্ৰসেনজিৎ দায়ো মোক বহুত সহায় কৰিছে দিছপুৰ হস্পিটেলৰ চন্দন মোদক যিয়ে মোক মানে তিনি মাহ ধৰি চিকিৎসা কৰি এক পইচাও নল'লে আৰু হেৰি বৰদলৈ তেওঁৰ লগতে আছে জয়ন্ত বৰদলৈ মানে এটা বিশেষ আত্মা আৰু মানে বঢ়িয়া মানে সৰু মানুহৰ কাৰণে ইয়াৰ পিছত গীতানগৰ থানাৰ অ চি আদিত্য দেউৰীদেৱ তেওঁ মোক হেল্প কৰিছে কামাখ্যা দেৱালয়ৰ ভাস্কৰ শৰ্মা তাৰপিছত অনুপম ভৰালী প্ৰহ্লাদ দাস শুৱালকুছিৰ পৰা তিয়কৰ পৰা ভৰত শইকীয়া আজাৰা সংগীত মহাবিদ্যালয়ৰ ৰোহিত মিথু চক্ৰৱৰ্তী ধমধমা সংগীত মধ্যদায় আজি আমাৰ কাৰণে খুবেই সুখৰ কথা অসমৰ সাংস্কৃতিক জগতৰ কাৰণে সুখৰ কথা যে দীপক শৰ্মাই এটা জটিল অস্ত্ৰোপচাৰৰ পিছত সম্পূৰ্ণ সুস্থভাৱে আজি স্বগৃহত উপস্থিত হৈছে আমি আদৰিবলৈ আহিছোঁ তেওঁৰ অনুৰাগী সমাজে অকল ময়ে নহয় অসমৰ ৰাইজক আমি ধন্যবাদ জনাব লাগিব কাৰণ আমাৰ আহ্বান ক্ৰমে অসমৰ ৰাইজে এনেদৰে নখ জোকাৰিছে যাৰ বাবে ইমান ব্যয়বহুল এটা চিকিৎসা সম্ভৱ হৈ উঠিল নহ'লে ৰাইজৰ সহায় সহযোগ অবিহনে এইটো কোনো পধ্যে সম্ভৱ নহ'লহেঁতেন আৰু যথেষ্ট মানুহ ইয়াতে জড়িত হৈ আছে ডাক্তৰ চন্দন মোদককে আদি কৰি শিল্পী সমাজ অসমৰ জড়িত হৈ আছে গতিকে সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব যে সুভাষ গুপ্তাকে আদি কৰি গোটেইখিনি আমাৰ জড়িত হৈ আছিল আৰু সকলোকে চিকিৎসা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুৰাগ সমাজে যে আমি দীপক শৰ্মাক পুনৰ সুস্থভাৱে উভতাই পাইছে কিন্তু এই তেওঁৰ জটিল যাত্ৰাৰ পথত আপোনাৰ নামটো একেবাৰে সুকীয়াভাৱে তেওঁ উল্লেখ কৰিছে মই যিহেতু দীপক দাৰ লগতে জীৱনৰ বহুত নিবিড় সময় কটাইছোঁ সাহিত্য সংস্কৃতিৰ মাজত দুয়ো যথেষ্ট কামো কৰিছোঁ গতিকে তেওঁ যেতিয়া প্ৰথম অসুস্থ হৈছিলে তেতিয়াৰ পৰাই লাগি আছিলোঁ আৰু মই দিল্লীতো গৈছিলোঁ আৰু দিল্লীতো যোগাযোগ কৰিছিলোঁ মৃদুল কলিতাৰ জৰিয়তে মেক্সত প্ৰথম আমি হায়দৰাবাদলৈ গৈছিলোঁ তাত সফল নহ'ল তাৰপিছত আমি মেক্সলৈ লৈ গ'লোঁ আৰু মই মেক্সলৈ গৈছিলোঁ গতিকে এজন আন্তৰিক বা দীপক দা এগৰাকী ইমান আন্তঃৰাষ্ট্ৰীয় শিল্পী অসমৰ তেওঁৰ কাৰণে যদি আমি নালাগোঁ অকল তেওঁৰ কাৰণে নহয় যিয়ে বিপদত পৰে তেনেকুৱা শিল্পী সাহিত্যিক আমি সদায় লাগি যাব লাগিব তথাপিও আপোনাৰ কাৰণে পুনৰ জন্ম কৰা বুলি কৈছে সেইটো নহয় এইটো অসমৰ ৰাইজহে এই ধন্যবাদৰ পাত্ৰ